দুর্গোৎসবলৈ এতিয়া মাজত মাথো পাঁচটা দিন বাকী। তুঙ্গত উঠিছে পূজা মণ্ডপ নির্মাণের কাম কাজ। আমি উল্লেখ করেছো রাজ্যের প্রতিটি প্রান্তর পর আপনাদের সেই সম্প্রচার আমি ধারাবাহিকভাবে দুই তিন দিনের পূর্বরে অব্যাহত রাখিছো। এই মুহূর্তে মহানগরীর পূজা মণ্ডপের পনপটীয়া সম্প্রচার লৈ আহিব বিচাৰিছো। গীতানগরত উপস্থিত আছে আমার সাংবাদিক দীপক ভূঞা আছে। মই দীপকৰ কাষলৈ যাব বিচাৰিছো। দীপক, আপোনাৰ ওচৰলৈ আহিছো আৰু ইতিমধ্যে মহালয়ৰ পৰিৱেশ আমি প্ৰতি নিশাৰ পৰা দেখুৱাইছো ৰাজ্যবাসীক। এই মুহূৰ্তত পূজা মণ্ডপৰ প্ৰস্তুতি সম্পৰ্কে আপোনাৰ পৰা জানিব বিচাৰিছো, কিয়নো আজিৰ দিনটোত দেৱী প্ৰতিমাত শেষ প্ৰৰক দিয়া হৈছে, কেৱল চকুজুৰি আঁকিবলৈ বাকী ৰয়। গতিকে পূজা মণ্ডপসমূহৰ প্ৰস্তুতি সমাতলৈ তুংগত উঠিছে বুলি জানিব পৰা গৈছে। মহানগৰীৰ পূজা কেইবাখনৰো এক ঐতিহ্য আছে, গতিকে গীতানগৰৰ সেই পূজাৰো ঐতিহ্য আছে। গতিকে এইবাৰ তেওঁলোকৰ প্ৰস্তুতি কেনেধৰণৰ, কিমান টকা বাজেটেৰে আৰু কেনেধৰণে পরিকল্পনা করেছে এবার দুর্গা পূজা অনুষ্ঠিত করবলে সবিশেষ জনক। হয়, নিশ্চয়কৈ পাপৰিচক, আজি মহালয়া আৰু ইতিমধ্যে প্ৰকৃতিৰ বুকুলৈ ইতিমধ্যে মা দুৰ্গা আহি পালেহি আৰু তাৰপিছতে কিন্তু পূজালৈ মাত্ৰ মাজত পাঁচটা দিন বাকী আছে। পাঁচটা দিনৰ পিছতে ৰাজ্যবাসীৰ লগতে মহানগৰবাসীয়েও এই ধুমধামেৰে পূজা যি উদযাপন কৰিবৰ কাৰণে প্ৰস্তুতি চলাই থকা পৰিলক্ষিত হৈছে। মই বৰ্তমান উপস্থিত আছোঁ গীতানগৰ গীতা মন্দিৰৰ খেলপথাৰত। ইতিমধ্যে ভিডিঅ' জাৰ্ণেলিষ্ট পংকজে দেখাব ইয়াৰ সমগ্ৰ দৃশ্য আৰু ND24 দৰ্শকসকলক পোনে পোনে ইয়াৰ দৃশ্য দেখা হৈছে। যিহেতু গীতানগৰ পূজা বুলি কোৱাৰ লগে লগে এটা ঐতিহ্যমণ্ডিত পূজা আৰু বেলেগ এটা সুকীয়া ভাৱ দিবলৈ প্ৰকাশ ভাৱ এক সুকীয়া প্ৰকাশ পায়। ইতিমধ্যে তেওঁলোকৰ যি এইবাৰৰ যি বিষয়বস্তু পৰিৱেশ আৰু প্ৰকৃতি সংৰক্ষণৰ ওপৰত বিষয়বস্তু হিচাপে কৰি ইতিমধ্যে গঢ়ি গঢ়ি তুলিছে। যি ভিতৰ ভাগ এয়া হৈছে বাহিৰৰ ভাগৰ দৃশ্য। ইতিমধ্যে যি পৃথিৱীক আচলতে গছ গছনি কাটি পেলোৱাৰ ফলত পৰিৱেশ আৰু প্ৰকৃতি ধ্বংস হোৱাৰ যি পৰিলক্ষিত হৈছে, তেনে সময়তে কিন্তু তেওঁলোকে এক বিশেষ পদক্ষেপ বুলি ক'ব লাগিব, কিয়নো গছ গছনি থাকিলেহে আচলতে প্রকৃতি আর জীব জন্তু সকল সুরক্ষিত হিসাবে জিয়াই থাকিব পারিব। আর যেহেতু ইতিমধ্যে প্রায় লক্ষাধিক টাকার যে বাজেট নির্ধারণ করে পেলে ইতিমধ্যে প্রস্তুতি চলাই থাকা পরিলক্ষিত হয়েছে। আর যখন বনুয়ায় আসলে ইয়াত নির্মাণ কার্য সম্পূর্ণ করেছে বা ইতিমধ্যে প্রায়খিনি কাম সম্পূর্ণ হয়ে দিছে আর তেওঁলোকৰ পৰা জানিব বিচাৰিম আসলতে দাদা আপনি কোরপা আহিছে আর কিমান দিন হয়েছে? আমার 20 দিনমান কাম হয়ে আছে। আমি 6 গল লড়া হয় আৰু আৰ্টিষ্ট আক্ৰম দা, আমি তাৰ আণ্ডাৰত কাম কৰি আছোঁ। কি আপোনালোকে কাম কৰিছে বা কেনেকুৱা ধৰণৰ প্ৰস্তুতি হিচাপে বনাইছে? এইটো আকৃতিৰ বস্তু বনোৱা হৈছে। এইটো গছ, এইটো সুশান্ত ৰাজকাৰ, এইটো পৃথিৱী আছে, বস্তুখিনি বনাই আছোঁ। সম্পূৰ্ণ হ'বলৈ কিমান দিন বাকী আছে? বেছি নাই, 2 দিনমান আছে ছেটটো লাগিব আৰু অলপ ইয়াত আকৃতি থাকিব, চৰে থাকিব, পথাৰ আছে, পথাৰটো বনাব লাগিব, বহুত অলপ কাম আছে। হয় পাপৰি চক, ইতিমধ্যে ভিডিঅ' জাৰ্ণেলিষ্ট পংকজে দেখাইছে দিছোঁ। ইতিমধ্যে যিসকল বনোৱা আছিলে তাত আচলতে ছয় গাঁৱৰ বনোৱা ইতিমধ্যে তেওঁলোকে প্ৰায় 20টাকৈ দিন ধৰি নেৰানেপেৰাকৈ লাগি ইতিমধ্যে প্ৰায়খিনি কাম সম্পূৰ্ণ কৰি দিছে। আৰু যিসমূহ যদি ক'বলৈ যোৱা যায় প্ৰায় লক্ষাধিক টকাৰ বাজেট নিৰ্ধাৰণ কৰিবলৈ আচলতে এই যিখন পূজা আছে গীতানগৰ পূজা কমিটি ইতিমধ্যে তেওঁলোকৰ প্ৰস্তুতি তুংগত উঠাই থকা পৰিলক্ষিত হৈছে। আৰু অন্যহাতে যদি দেখাব যোৱা যায় যে যি বাহিৰৰ দৃশ্যটো আচলতে বহু কেইবা ধৰণৰ আচলতে তেওঁলোকে যি সাজসজ্জা আচলতে আলোকসজ্জাৰে সজাই থকা পৰিলক্ষিত হৈছে। আৰু তাৰ লগতে যদি চাবলৈ যায় যে যিসকল বাম আকৌ পুনৰবাৰ কৈছোঁ যে মহানগৰী এখন পূজাই নহয় আৰু বহুকেইখন পূজা ইতিমধ্যে আমি দেখাইছিলোঁ। আৰু যিহেতু যি প্ৰকৃতি আচলতে প্ৰকৃতিপ্ৰেমীসকলৰ কাৰণে এটা ভাল কথা বুলি ক'ব লাগিব, কিয়নো যি সময়ত প্ৰকৃতি আচলতে গছ বন আচলতে ধ্বংস কৰি পাহাৰ কাটি কৰি আচলতে শেষ কৰি থকা হৈছে, তাৰপিছতে কিন্তু এনেকুৱা ধৰণৰ যি পদক্ষেপ লৈছে আচলতে পৰিৱেশ আৰু প্ৰকৃতি সংৰক্ষণৰ, সেইটো নৱপ্ৰজন্মই হওক বা যুৱ প্ৰজন্মই হওক লগতে সকলোখিনি আচলতে যে বুজি উঠিব যে যিহেতু প্ৰকৃতি থাকিলেহে মানুহ জীৱ জন্তু জীয়াই থাকিব, তাৰ কাৰণেই আজি এই থিমটো লোৱা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।